Namaskar. Batrale Swagotam, Studio Mapapuri. A breaking news Righteous Sorkare phone tapping korar ek gurutor obhijog utthapon korese Congress neta tota Bidhani dolor biruddhi dolopoti Debabrata Saikia. Kandolonor somoyor prai Sorkare phone tapping korar honde prokash korese biruddhi dolopoti gorakie. Mukhyamantri biruddhe gurutor obhijog anise Debabrata Saikia. Debabrata Saikiar obhijog onukori je Mukhyamantri aroki bibhagok phone tappingor babe nirdesh dise. Ekangsho sangbadikoru phone tappingor obhijog utthapon korese Debabrata Saikia. An rajonoitik doloru ekangsho netar phone tapping কৰাৰো অভিযোগ উত্থাপিত হৈছে অৱশ্যে এই অভিযোগৰ সত্যতা এতিয়াও স্পষ্ট হোৱা নাই আনকি বিৰোধী দলপতি গৰাকী এই কথা উল্লেখ কৰিছে যে সত্য প্ৰমাণ তেওঁ নকৰে তেওঁৰ হাতত কোনো প্ৰমাণ নাই কিন্তু তেওঁ মাত্ৰ এটা কথাই বিচাৰিছে যে জি অভিযোগ আছে বা জেনে ধৰণৰ এটা কথা উত্থাপন হৈ আহিছে ৰাইজে তেওঁলোকৰ হৈতে কথা পাতিবলৈ ভয় কৰে তেওঁলোকক সাক্ষাৎ কৰি কথা পাতে আৰু যেতিয়া তেওঁলোকক প্ৰশ্ন কৰা যায় তেতিয়া কোৱা হয় যে ফোন টেপিং কৰা হ'ব পাৰে সেইবাবে হে সাক্ষাৎ কৰি কথা পাতিছো গতিকে এনে ধৰণৰ কিছু কথাৰ মাজত তেওঁলোক আছে গতিকে সেইবাবে এই অভিযোগ উত্থাপন কৰিছে আৰু লগতে বিচাৰিছে যে স্পষ্টভাৱে চৰকাৰৰ তৰফৰ পৰা এই কথা কোৱা হয় যে কোনো ধৰণৰ ফোন টেপিং কৰা হোৱা নাই কোনো ৰাজনৈতিক দলৰ ফোন টেপিং নাই হোৱা কোনো সাংবাদিকৰ ফোন টেপিং নাই হোৱা আৰু এখিনি এটা কথা উল্লেখ কৰিব পাৰি যে বিগত কিছুদিন পূৰ্বে যেতিয়া এগৰাকী আৰক্ষী বিষয়ৰ ফোন ৰেকৰ্ডিং ভাইৰেল হৈছিল সেই সময়ছোৱাতে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই সংবাদ মাধ্যমৰ আগত এটা কথাই কৈছিল যে ফোন টেপিং বা কল ৰেকৰ্ড কৰাটো এক অপৰাধ ই এক অনৈতিক কাৰ্য গতিকে হেয়া হ'ব নালাগে কাৰণ ৰাইজে তেতিয়া হলে শান্তিৰে কাৰো লগত কথাই পাতিব নোৱাৰিব মইটো বিৰোধী দলৰ দলপতি মই বিভিন্ন মানুহৰ লগত বিভিন্ন চৰকাৰখনৰ দুকৃতি সম্পৰ্কে আলোচনা কৰো তেখেতসকলৰ পৰা ফিডবেক লওঁ রাজ্যর কি হলে মানে আমি বিজেপির যেগুলা অনীতির কাউন্টার করব পারি এইবিলা কথা মই পরামর্শ লব বিচার এই গতিলে নিশ্চিতভাবে আরক্ষী প্রশাসনে মূল ফোন অবৈধভাবে ট্র্যাপিং করার মূল ধারণা জ্যেষ্ঠ সাংবাদিক রাজু বৰুৱা আছে ফোন যোগে সংযুক্ত হয় রাজু এক অভিযোগ উত্থাপিত হৈছে আমি ইতিমধ্যে কথাও পাতিছো আমি বিজেপিৰ মুখপাত্র পবিত্র মার্ঘেটা হৈতেও কথা পাতিছো বিৰোধী দলপতি গৰাকীৰ হৈতেও আমি কথা পাতিছো আৰু ইতিমধ্যে দেৱব্রত হৈকে এটা কথা উত্থাপন কৰিছে যে এটা যেহেতু কথা উলাই আছিল বা বহুদিন পূৰ্বে এটা বাতৰিও সম্প্ৰচাৰ হৈছিল গতিকে সেই ফোন টেপিংৰ কথাটো লৈ তেওঁলোকে এতিয়াও আচলতে আশ্বস্ত হ'ব পৰা নাই যে ফোন টেপিং কৰা হোৱা নাই আপোনাৰ পৰা আমি জানিম এই মুহূৰ্তত আপোনাৰ হাতত আৰু কিছু হয়তো তথ্য থাকিব কথা থাকিব আপোনাৰ পৰা আমি জানিম চাওক পাপৰি গোটেই বিষয়টো যদি চোৱা যায় তেতিয়াহ'লে দেৱব্ৰত শইকীয়াই যিটো অভিযোগ আনিছে সেই অভিযোগটোক মহা অভিযোগ বুলি এই মুহূৰ্তত ক'ব পাৰি কাৰণ তেওঁ কৈছে যে তেওঁলোকৰ ফোন টেপিং কৰা হৈছে তাৰ লগতে সাংবাদিকৰো কিছু সাংবাদিকৰো ফোন টেপিং কৰি থকা হৈছে আৰু কাউন্দোলনৰ পিছৰ পৰাই এই ফোন টেপিঙৰ ব্যৱস্থাটো হোৱা বুলি তেওঁ এটা অভিযোগ আনিছে অৱশ্যে তেওঁৰ হাতত তথ্য প্ৰমাণ নাই তেওঁৰ সৈতে আমি যেতিয়াও কথা পাতিছিলো তেতিয়াও তেওঁ সেই কথা উল্লেখ কৰিছে যে তেওঁৰ হাতত তথ্য প্ৰমাণ নাই কিন্তু তেওঁ অনুভৱ কৰে যে তেওঁৰ ফোনটো টেপিং হৈ থাকিব পাৰে কাৰণ তেওঁৰ লগত যিসকলে কথা পাতিব বিচাৰে সেইসকলে খুটি কথা ক'ব তেওঁলোকে ফোনত ক'বলৈ ভয় কৰে গতিকে তেনেকুৱা এটা পৰিৱেশ বৰ্তমান অসমলৈ আহিছে আৰু আমি শেহতীয়াকে যদি চাওঁ তেনেহ'লে পুষ্পকমল বৰা আৰু জন্মনি ৰাভা তেওঁলোকে অমিয় ভূঞাৰ যেতিয়া ফোন টেপিংটো তেওঁলোকে ৰাজহুৱা কৰিলে ৰাজহুৱা কৰাৰ পিছতে এই গোটেই ব্যৱস্থাটোৰ ওপৰত এটা সন্দেহ সকলোৰে আহি পৰিছে যে কোনোবাই হয়তো ফোন টেপিং কৰি থাকিব পাৰে আৰু এই ক্ষেত্ৰত দেৱব্ৰত শইকীয়াৰ যিটো অভিযোগ পাপৰি আপুনি ইতিমধ্যে সেই বাতৰি সম্প্ৰচাৰতো আপুনি আছিলে যিহেতু তেওঁ স্পষ্টভাৱে সেই কথা কৈছে যে তেওঁলোকে অনুভৱ কৰে যে তেওঁলোকৰ ফোন টেপিং হৈ থাকিব পাৰে গতিকে যদি এনেকুৱা ধৰণৰ ফোন টেপিং হৈ আছে মুখ্যমন্ত্রী অবশ্যই এতিয়ালৈকে তেনেকুৱা ধৰণৰ কোনো ধৰণৰ কথা কোৱা নাই যদিও পূৰ্বতে তেওঁলোকে জোনমণি ৰাভা বা পুষ্পকমল বৰাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছিল যে ফোন টেপিংটো এটা অপৰাধ ৰাজু কথাটো এনেকুৱা ধৰণৰ যে আজি কিছুদিন পূৰ্বে যিহেতু দুগৰাকীকৈ আৰক্ষীৰ লোকৰ ফোন ৰেকৰ্ডিং ভাইৰেল হ'ল তাৰপিছতে কি হ'ব লগা আছিলে সেয়া আমি দেখিবলৈ পালোঁ তাৰ পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে সাংবাদিকৰ আগত ক'লে যে ফোন টেপিং কৰাটো এটা অপৰাধ বা কল ৰেকৰ্ড চোৱাটো এটা অপৰাধ কল ৰেকৰ্ড ভাইৰেল কৰাটো এটা অপৰাধ গতিকে এনেধৰণৰ কথাবোৰৰ পৰা দেখোন আমি কথাই পাতিব নোৱাৰিম তেওঁ অতি সহজ ভাষাৰে সেই কথাটো মুখ্যমন্ত্ৰীগৰাকীয়ে সাংবাদিকৰ আগত জনাইছিল যে আমিচোন মত বিনিময় কৰিব নোৱাৰিম যদিহে সকলোৱে এনেধৰণে কল ৰেকৰ্ড কৰে কিন্তু কথাটো হৈছে যে আজি ইমান এটা দীঘলীয়া ব্যৱধানৰ অন্তত আজিৰ দিনটোত সেই কথাটো কিয় উত্থাপন হ'ল আজিৰ দিনটোত বিৰোধী দলপতি গৰাকীয়ে কিয় আজি এই কথাটো উত্থাপন কৰিলে সেই প্ৰশ্নটো তেওঁ কওঁতেও তেওঁ কিন্তু মোক এটা খুব ভাল স্পষ্ট উত্তৰ নিদিলে তেওঁ মাত্ৰ এটা কথাই ক'লে যে কিছু সন্দেহ আছে মনৰ মাজত বিচাৰিছোঁ যাতে চৰকাৰে বুকু ফিন্দাই কয় যে আমি ফোন টেপিং নাই কৰা এতিয়া সেইটোৱে ডাঙৰ কথা হৈছে
চাক পাপৰি গোটেই কথাটো সেইভাৱেই কৈছো যে কিমান ধৰণৰ ভিত্তি আছে দেৱব্ৰত শইকীয়া যিটো অভিযোগ আনিছে সেইটোৰ ভিত্তি কিমান দূৰলৈকে আছে সেইটো আহি থকা সময়ত চাবলগীয়া কথা হ'ব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ক্ষেত্ৰত কেনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰে সেইটো আমি চাবলগীয়া হ'ব কিন্তু যিহেতু এটা অভিযোগ আহিছে এইটো অভিযোগ মহা অভিযোগ কাৰণ এগৰাকী বিৰোধী দলপতিয়ে কৈছে যে তেওঁৰ ফোনটো টেপিং হৈ থকাৰ তেওঁ অনুভৱ কৰিছে আৰু আমি শেহতীয়াভাৱে যদি চাওঁ তেনেহলে পাপৰি বহু লোকেই কিন্তু ৰাজনৈতিক নেতা বিশেষকে ৰাজনৈতিক নেতাসকলে যেতিয়া আমাৰ সৈতে কথা পাতে তেওঁলোকে কিন্তু হোৱাটছএপ কলিঙত আজিকালি বিশ্বাস কৰে তেওঁলোকে হোৱাটছএপ কলিং কৰে তেওঁলোকে ফোনত তেওঁলোকে ফোন নকৰে অর্থাৎ তেওঁলোকেও ভয় কৰে কৰবাত নহয় কৰবাত তেওঁলোকৰ কথা এটা তেওঁলোকে যদি কৈ দিয়াৰ পিছত সেই কথাটো যদি আমি ৰাজহুৱা কৰি দিওঁ তেনেকুৱা ভিত্তি তেওঁলোকে ভয় কৰে আৰু এটা কথা কৈছে কিন্তু আপুনি মন কৰিছেনে যে সাংবাদিকৰ ফোনো টেপিং কৰা হৈছে আৰক্ষী প্ৰশাসনক নিৰ্দেশ দিয়া হৈছে ফোনটো এক প্ৰকাৰ চাব গলে ৰাজু অভিযোগটো একেবাৰে সৰু অভিযোগ এটা নহয় ই এটা সঁচাকৈ আপুনি কোৱাৰ দৰে মহা অভিযোগ আৰু যদি তেনেকুৱাই হয় তেতিয়াহ'লে ইমান সহজভাৱে ল'ব পৰা এটা বিষয় নহয় কিন্তু আনহাতে আকৌ যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে আজি তিনিদিন পূৰ্বে এই কথাটোৱে কৈছে যে এক অপৰাধ তাৰপিছত জানো এনেকুৱা ধৰণৰ এটা কথা আহিব পাৰে যদিহে হয় তেতিয়াহ'লে কি হ'ব গৈ পাৰে চাওক পাপৰি সেই বিষয়টোৱে যে তেওঁৰ ভিত্তি কিমান দূৰলৈকে হ'ব সেইটো এতিয়ালৈকে কাৰণ তেওঁ এটা কথা স্পষ্টভাৱে কৈছে যে তেওঁৰ হাতত তথ্য আৰু প্ৰমাণ নাই কিন্তু তেওঁ অভিযোগটো আনিছে গতিকে এই অভিযোগটোৰ ওপৰত এতিয়া শাসকীয় দলে বিশেষকৈ মুখ্যমন্ত্ৰীয়ে কেনেধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰে সেইটো আটাইতকৈ ডাঙৰ কথা হৈ পৰিব কাৰণ মুখ্যমন্ত্ৰীয়ে জোনমণি ৰাভা আৰু পুষ্পকমল বৰাৰ ক্ষেত্ৰত সেই কথাটো কৈ থৈছে যে ফোন টেপিংটো এটা অপৰাধ গতিকে বা অন্যান্য কথা পাতিবৰ ক্ষেত্ৰতো মানুহৰ এটা ভয় থাকি যাব মানুহে কথা ক'ব নোৱাৰিব বুলি গতিকে তেনেকুৱা এটা পৰিৱেশে আহি পৰিছে আৰু আজি যিটো অভিযোগ আনিছে সেই অভিযোগৰ ক্ষেত্ৰত নিশ্চয়কৈ দেৱব্ৰত শইকীয়া ডাঙৰীয়াই সেইটো খুলি কোৱাৰ প্ৰয়োজন কিছু আছে তেওঁ এতিয়ালৈকে খুলি কথাখিনি কোৱা নাই তেওঁ অনুভৱ কৰা বুলিহে কৈছে যে তেওঁ এনেকুৱা ধৰণৰ ফোন টেপিং হৈ থাকিব পাৰে বা সাংবাদিকৰ ফোনো টেপিং হৈ থাকিব পাৰে তেওঁ এটা সন্দেহে কৰিছে হয় ৰাজু ধন্যবাদ জনাইছো সময় বিদায় লোৱাৰ হৈছে ৰাজু এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো আৰু ইয়াৰে সৈতে ইভিনিং হেডলাইনছৰ পৰা বিদায় লৈছো নমস্কাৰ এতিয়া বিশ্বই জানে স্ট্রং মানে